নমস্কাৰ, মোৰ নাম সুচিতা কেটকেটা আৰু মই ডিকেজি অসমৰ পৰা আহিছোঁ আৰু মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰলৈকে পঢ়িছোঁ আৰু মই ইয়াৰ অহাৰ আগতে মই একোৱেই কৰা নাছিলোঁ, ঘৰত এনেই বহি আছিলোঁ। তো মোৰ ফ্ৰেণ্ড এজনী ক'লে ৰাজাৰ ডনবস্ক ভকেচনেল ট্ৰেইনিং চেণ্টাৰত এটা গভৰ্ণমেণ্ট প্ৰজেক্ট আহিছে, তো তুমি তাত যাবা নেকি? তো মোক ক'লেতো মই ঠিক আছে, তেনে মই ঘৰত এনেই থাকোঁ, তো মই তাত যোৱাই ভাল। মই আৰু মোৰ মাহঁতৰ লগত কথা পাতিলোঁ, মোৰ দাদাহঁতৰ লগত, আৰু মোৰ ঘৰত চবেই ছুটি দিলে ইয়ালৈ আহিবৰ কাৰণে। আৰু মই ইয়াত আহিলোঁ আৰু প্ৰথমতে মোক ইমান এটা ভাল লগা নাছিলে, আৰু মই ইমান ইয়াত ল'ৰা ছোৱালীবিলাক আছে, টিচাৰ্ছবিলাক আছে, মই ইয়াত কেনেকৈ থাকিম এনেকুৱা ভাবি আছিলোঁ। পাছত লাহে লাহেকৈ মই সিহঁতৰ লগত ফ্ৰী হৈ গ'লোঁ, ছাৰবিলাকৰ লগতো ফ্ৰী হ'লোঁ, আৰু ছাৰবিলাকৰ লগত কথা পাতোঁতে পাতোঁতে মই ফ্ৰী হৈ ছাৰবিলাকো মোৰ লগত ফ্ৰী হ'লে, আৰু মই ক্লাছত এনেকৈ অহা যোৱা কৰি আছিলোঁ। আৰু ক্লাছতো ফাৰ্ষ্টত ইমান মন দি শিকা নাছিলোঁ, আৰু পিছত মোৰ মন বহিলে ইয়াতে, আৰু ইয়াকে মই মন ধ্যান দি শিকিলোঁ। আৰু মই এতিয়া ইংলিছ সব স্কিল FMB এইবিলাক শিকিলোঁ। আৰু মই আগত ইয়াত নোহোৱাৰ আগতে মই একোৱেই গম পোৱা নাছিলোঁ, যে ইংলিছ ক'ব জনা নাছিলোঁ আৰু কম্পিউটাৰটো চুৱেই পোৱা নাছিলোঁ ইয়াৰ অহাৰ আগতে। আৰু মই ইয়াতে কম্পিউটাৰ ধৰিব পালোঁ, কম্পিউটাৰ শিকিলোঁ, আৰু মই এই প্ৰজেক্টটোত বহুত বহুত ধন্যবাদ দিব বিচাৰি আছোঁ, কিয়নো মোক ইমান ধুনীয়া সুবিধা দিছে আৰু মই ইমান কথা বতৰা আৰু চবৰ লগত কেনেকৈ কথা পাতে এইবিলাক শিকিব পাৰিলোঁ এইটোৰ কাৰণে। আৰু মোৰ লাইফত কি কৰিম এইবিলাক আগতে জনা নাছিলোঁ, এতিয়া মই ইয়াত আহি মই মোৰ লাইফটো কি কৰিব লাগে এই নহ'ব এইটো।